নমস্কার, লৈ আহিছো এটা সুখবৰ। অসমীয়াৰ স্বাভিমান হৈছে গামোচা, আৰু সম্প্ৰতি দেশৰ ভিন্ন প্ৰান্তত সমাদৰ লাভ কৰিছে গামোচাই। আৰু এবাৰ গুজৰাটত জিলিকিল অসমীয়াৰ স্বাভিমান গামোচা। গুজৰাটত জিলিকিল অসমীয়াৰ স্বাভিমান। আৰু উত্তৰ পূৰ্বাঞ্চলৰ শিপিনীৰ বাবে এক উৎসাহজনক দৃশ্য। মুকলি হল অসমৰ থলুৱা সামগ্ৰী সম্বলিত একটা মল। আৰু শুভ উদ্বোধন কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। উন্মোচনীৰ ফটো ফেচবুকৰ জৰিয়তে শ্বেয়াৰ কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও ফেচবুকত শ্বেয়াৰ কৰিলে ফটো। এটা ইতিবাচক খবৰ, গুজৰাটত জিলিকিছে অসমৰ স্বাভিমান। আৰু যিহেতু সম্প্ৰতি দেশৰ ভিন্ন প্ৰান্তত সমাদৰ লাভ কৰিছে অসমীয়াৰ গামোচাই, আৰু এবাৰ গুজৰাটত জিলিকিছে অসমৰ স্বাভিমান। একটা মল নামৰ এটা মলত স্থান লাভ কৰিছে অসমৰ গামোচাই, আৰু সেইদৰে গামোচাৰ এটা ছাতিয়েও স্থান লাভ কৰিছে এই মলটোত। আৰু বিভিন্ন সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গামোচা ডিঙিত লোৱা দেখিবলৈ পোৱা যায়। আৰু এবাৰ গুজৰাটত জিলিকিছে অসমীয়া গামোচা, কাৰণ এটা মলত ৰখা হৈছে অসমৰ স্বাভিমান গামোচা। আৰু কেৱল গামোচাই নহয়, অসমৰ বিভিন্ন থলুৱা সামগ্ৰী ৰখা হৈছে আৰু একটা মলত। আৰু প্ৰধানমন্ত্ৰীগৰাকীয়ে উন্মোচনীৰ ফটো নিজে ফেচবুকত শ্বেয়াৰ কৰিছে, আৰু তাৰ লগতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও ফেচবুকৰ জৰিয়তে শ্বেয়াৰ কৰিছে উন্মোচনীৰ ফটো। অসমৰ বাবে এটা ভাল খবৰ, কাৰণ গামোচাই বাহিৰতো বিশেষভাৱে সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। কেৱল অসমতে সীমাবদ্ধ থকা নাই, এতিয়া দেশৰ ভিন্ন প্ৰান্তত সমাদৰ লাভ কৰিছে অসমৰ স্বাভিমান গামোচাই।